নমস্কাৰ, মই কল্যাণীয়ে নতুন এটা ভিডিঅ'লৈ আকৌ মোৰ চেনেল শান্তি ছোৱালী কল্যাণীলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে, ময়ো ভালেই আছোঁ। আজি এটা বেলেগ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰিছোঁ আপোনালোকে মৰম আৰু আশীৰ্বাদ দিব। মই ফুল বহুত বেছি ভাল পাওঁ আৰু মই ফুলৰ লগতে আজৰি সময়ত লাগি থাকোঁ, কাৰণ ফুলখিনিক মই বহুত বেছি মৰম কৰোঁ। কাৰণ এনেকুৱা হয় যে কেতিয়াবা বহুত বেছি টেনশ্যন হ'লে, বহুত বেছি দুখ হ'লে আমি যদি ফুলখিনিৰ লগত লাগি থাকোঁ তেতিয়া আমাৰ মনটো বহুত ভাল লাগি যায় বা দুখবিলাক অলপ সময়লৈ আমি পাহৰি থাকোঁ। আৰু মই ঠিক সেইদৰে কৰোঁ। মই যিকণ সময় আজৰি পাওঁ সেইখিনি সময় মই ফুলৰ লগতে লাগি থাকোঁ, ফুলখিনিকে হুঁচৰি থাকোঁ, ফুলখিনিৰ কাৰণে সাৰ প্ৰস্তুত কৰোঁ ঘৰতেই, আৰু তেনেকেই মই ফুলৰ লগত লাগি থাকোঁ। আৰু মই ভাবিলোঁ আজি আপোনালোকক মোৰ এই সৰু ফুলনিখন দেখাওঁ বুলি ভাবিছোঁ। কেনেকুৱা লাগিছে আপোনালোকে জনাব। মই গোটেইখিনি ফুলৰ নাম নাজানো, মোৰ বেছিখিনি ইনডোৰ প্লাণ্টছ হয়, মই ফুলৰ নামবিলাক নাজানো। আপোনালোকে যদি জানে মোক জনাবচোন বাৰু। প্ৰথমতে এয়া এইজোপা কি মই নাজানো নামটো, এইজোপা হৈছে পিছলিলি। আৰু এয়া দেখিছেনে, এয়া মোৰ গোটেই ফুলনিখনৰ এটা ভিউ দেখাই দিছোঁ আপোনালোকক। মই এনেকৈয়ে ৰাখিছোঁ কাৰণ মই মোৰ নিজৰ ঘৰত নাই, মই ৰেণ্টত আছোঁ আৰু ৰেণ্টত মই একেবাৰে ওপৰত আছোঁ। সেইকাৰণে মাটি চাটি মানে সলাই থাকিবলৈ বহুত বেছি প্ৰব্লেম হয়। মই সেইটো কাৰণে আজি 2-3 বছৰমান মাটি সলোৱাই নাই, কিন্তু মই ফাৰ্টিলাইজাৰ নিজে বনাই দি থাকোঁ। আৰু কেনেকৈ বনাওঁ, কি ফাৰ্টিলাইজাৰ দিওঁ, সকলোখিনি আপোনালোকক মই জনাম। আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকিব। এয়া এটা ছাইডত মই এনেকৈ ৰাখিছোঁ, চিংগনিয়াম ৰাখিছোঁ আৰু লাকি বেম্বো ৰাখিছোঁ। আৰু চিংগনিয়ামৰ কেইবাটাও ভেৰাইটিছো আছে, গোটেইকেইটা মই ৰাখিছোঁ। এজোপা লাকি বেম্বো হয় আৰু এয়া চিংগনিয়াম আছে। আৰু এজোপা কি বুলি কয় নাজানো, মই নাৰ্চাৰীৰ পৰা আনোতে মোক কিবা ব্লেক কুইন বুলি কৈছিলে, কিন্তু মই ফুলিব বুলি ভাবিছিলোঁ কিন্তু ফুলা নাই এতিয়ালৈকে, মানে নুফুলে এজোপা। মই পাছত আকৌ সুধিছিলোঁ, তেওঁলোকে কৈছে নুফুলে বুলি। আৰু এইখিনি সৰু সৰু টাবত মই জীয়াইছোঁ, মানে কাটিং কৰি কৰি ৰাখিছোঁ। এইখিনি মই পাছত টাবত দি দিম অলপ ডাঙৰ হ'লে। আৰু এয়া এইফালে ওপৰলৈ যোৱা ষ্টেপটোত মই এনেকৈ স্পাইডাৰ প্লাণ্টৰ গোটেইকেইটা ভেৰাইটিছ ৰাখিছোঁ, মানে মোৰ ওচৰত 3টা ভেৰাইটিছ আছে। আৰু এইজোপা কি বুলি কয়, এৰিকা পাম নেকি, যদি ভুল হৈছে আপোনালোকে মোক শুধৰাই দিব। কিন্তু এইজোপা হৈছে নয়নতৰা। আৰু এয়া এনেকৈয়ে ৰাখিছোঁ সৰু সুৰাকৈ, বহুত বেছি ৰখাও নাই। এয়া ইফালে আছে স্নেক প্লান, আৰু এয়া আছে মানি প্লান। আৰু আমাৰ ইনডোৰ প্লানবিলাক আমি যদি ভিতৰত ৰাখোঁ তেতিয়া আমাৰ বহুত অক্সিজেন দিয়ে, মানে আমাৰ এয়াৰ পিউৰিফাইড হয়। সেইকাৰণে আমি প্লাণ্টবিলাক ঘৰৰ ভিতৰতো ৰাখিব লাগে, কাৰণ আমি পুৰা বন্ধ ৰুমতে প্ৰায় থকা নিচিনা হয়। সেইকাৰণে যদি আমি এজোপা দুজোপা ইনডোৰ প্লাণ্ট ৰাখোঁ তেতিয়া আমাৰ যিখিনি বেয়া বায়ু, সেইখিনি দূষিত বায়ুখিনি মানে শোষণ কৰি আমাক ভাল ভাল বায়ুখিনি, ভাল অক্সিজেনখিনি আমাক দিয়ে। সেইটো আপোনালোকে সকলোৱে জানেই। সেইকাৰণে মই ভাবোঁ আমাৰ ভিতৰত এজোপা দুজোপা হ'লেও মানে ইনডোৰ প্লাণ্ট ৰাখিব লাগে।